অসমলৈ অনা হ'ব দুৰ্ধৰ্ষ জেহাদী কামৰুজ জামানক। উত্তৰ প্ৰদেশ আৰক্ষীৰ সৈতে আলোচনা অসম আৰক্ষী। জেহাদীৰ পুলিয়ে পোখাই উভালিবলৈ তৎপৰ অসম আৰক্ষী। সন্ত্ৰাসবাদী সংগঠন হিজবুল মুজাহিদিনৰ সক্ৰিয় সদস্য কামৰুজ জামানক উত্তৰ প্ৰদেশ আৰক্ষীয়ে অব্যাহত ৰাখিছে মাৰাথন জেৰা। জেহাদ বিয়পাবলৈ অসমত আহি ব্লু প্ৰিণ্ট ৰচিছিল কামৰুজে। আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আঠজন লিংকমেনক। এতিয়াও বহুজনক সোধা পোছা অব্যাহত ৰাখিছে। এতিয়া অসম আৰক্ষীয়ে বিচাৰিছে মাষ্টাৰ মাইণ্ড কামৰুজক, কাৰণ হিজবুল মুজাহিদিনত যোগদান কৰি পুনৰ অসমলৈ আহি ৰাজ্যত হিজবুলৰ নেটৱৰ্ক শক্তিশালী কৰিবলৈ চেষ্টা চলাইছিল কামৰুজে। অসমত হিজবুলৰ নেটৱৰ্ক উৎখাত কৰিবলৈ অসম আৰক্ষীক অতি প্ৰয়োজন কামৰুজ জামানক। সেয়েহে কামৰুজ জামানক অনাৰ বাবে যুঁজা চলাইছে অসম আৰক্ষীয়ে। আৰক্ষী দিৱসৰ লগত সংগতি ৰাখি কটন মহাবিদ্যালয়ত আয়োজন কৰা প্ৰদৰ্শনীৰ শুভ উদ্বোধন কৰি এই মন্তব্য ডিজিপি কুলধৰ শইকীয়াৰ। আমি সেই প্ৰচেষ্টাটো চলাই আছোঁ, কাৰণ এজন মানুহক অনাৰ আগতে তেওঁৰ গোটেই ইনফৰ্মেশ্যনবিলাক আৰু ইউ পি পুলিচেও তেওঁলোকৰ ইনভেষ্টিগেশ্যনৰ যিবিলাক প্ৰচেছ আছে সেইবিলাকৰ পাছতহে এইটো সিদ্ধান্ত লোৱা হ'ব। ইপিনে কটন মহাবিদ্যালয়ত আয়োজন কৰা এই প্ৰদৰ্শনীত অস্ত্ৰ প্ৰদৰ্শনীৰ লগতে অসম আৰক্ষীত ব্যৱহৃত বিভিন্ন সা সঁজুলি প্ৰদৰ্শন কৰা হয়। ইয়াৰ লগতে আয়োজন কৰা হৈছে আন্তঃ মহাবিদ্যালয়ৰ ভিত্তিক কুইজ প্ৰতিযোগিতাও। অনুষ্ঠানত অসম আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ লগতে উপস্থিত থাকে কটন মহাবিদ্যালয়ৰ উপাচাৰ্য ভৱেশ চন্দ্ৰ গোস্বামীও। আমি জনসাধাৰণ আৰু আৰক্ষীৰ মাজত যিটো আমাৰ সম্পৰ্ক থাকিব লাগে সেইটো আমাৰ ইয়াত নাই, আৰু সেইটোৱে বোধহয় আচলতে খুব বেয়া কথা। মই ভাবোঁ অসম আৰক্ষীয়ে যিটো এইটো এটা পদক্ষেপ লৈছে যে তেখেতসকলে ছাত্ৰ বা জনসাধাৰণৰ মাজলৈ আহি এনেকুৱা ধৰণৰ কিছুমান কাম কৰিছে, এক্সিবিশ্যন হওক, কুইজ কম্পিটিশ্যন হওক, বা তেওঁলোকে ডাইনী হত্যাৰ বিষয়ে যিবিলাক এই কৰিছে এইবিলাক যথেষ্ট প্ৰশংসনীয় পদক্ষেপ। গতিকে এইবিলাকে মই ভাবোঁ এনেকুৱা ধৰণৰ পদক্ষেপবিলাকতে মই ভাবোঁ যে আমাৰ এই সংসাৰত যিটো আমাৰ ক্ৰাইমৰ সংখ্যা আৰু এই সংখ্যাটো কমিব। ভিডিঅ' জাৰ্নেলিষ্ট অজয়ৰ সৈতে ববিতা গগৈ, প্ৰাগ নিউজ, গুৱাহাটী।